নমস্কাৰ আৰু স্বাগতম জনাইছো আমাৰ ডিজিটেল লাইভলৈ মই গীতাশ্ৰী আৰু এই মুহূৰ্তত মৰিয়নীৰ পৰা নিখোজ হৈ থকা দুগৰাকী যুৱতীৰ তথ্য আপোনালোকৰ আগলৈ লৈ আহিছো দুগৰাকীকৈ যুৱতী আজি 8 দিন হ'ল তেওঁলোক নিখোজ হৈ আছে তেওঁলোকৰ যি মোবাইল লোকেশ্যন শেষবাৰৰ বাবে বেংগালুৰুত ট্ৰেছ কৰা হৈছে যুৱতী দুগৰাকী এই 8টা দিন ক'ত আছে কেনেকৈ আছে তেওঁলোক কোনোবা দুষ্ট চক্ৰৰ কবলত পৰিছে নেকি এই ধৰণৰ চিন্তাৰ মাজত প্ৰতিটো মুহূৰ্ত অতিবাহিত কৰিবলগীয়া হৈছে পিতৃ-মাতৃয়ে কিন্তু কি হৈছিল তেওঁলোক যোৱা দেওবাৰে ক'ত আছিল কাৰ কৈতে আছিল এই দুয়োগৰাকী যুৱতী তেওঁলোকক বিচাৰি হাবাথুৰি খাইছে পিতৃ-মাতৃয়ে আৰু এই দুয়োগৰাকী যুৱতী এগৰাকী অনুষ্কা আনগৰাকী গায়ত্ৰী তেওঁলোক ক'লৈ গ'ল তেওঁলোক যাতে কোনো দুষ্ট চক্ৰৰ কবলত নপৰে তাৰ পূৰ্বেই আৰক্ষীক পৰিয়ালে বাৰম্বাৰ অনুৰোধ কৰিছে যে আৰক্ষীয়ে তেওঁলোকক বিচাৰি আনি উদ্ধাৰ কৰিব লাগে ঘৰলৈ লৈ আনিবলৈ লাগে কিন্তু কি হৈছিল সেই দেওবাৰৰ দিনটোত আচলতে এই দেওবাৰ আজি সোমবাৰ ইয়াৰ আগৰটো দেওবাৰে এই যুৱতী দুগৰাকীয়ে আন এগৰাকী যুৱতীৰ সৈতে তেওঁলোকে আন তিনিজন যুৱকৰ সৈতে যোৰহাটত কিছু সময় তেওঁলোকে অতিবাহিত কৰিছিল ফটো উঠিবলৈ গৈছিল ইত্যাদি ইত্যাদি তেওঁলোক যোৰহাটলৈ গৈছিল কোৱা হৈছে যে তেওঁলোকে যোৰহাটৰ কোনো হোমষ্টে নে লজ এখনত তেওঁলোকে আছিল আৰু ইয়াৰে দুগৰাকী যুৱতী আৰু যি যুৱক তিনিজন সেই যুৱক তিনিজনৰ দুজনৰ সৈতে এই দুয়োগৰাকী যুৱতীৰ প্ৰেমৰ সম্পৰ্ক আছিলে এনেকুৱা ধৰণৰ কথা বতৰা কিছু পোহৰলৈ আহিছে যি নহওক এইবোৰ কথা বতৰা পিছত সম্পূৰ্ণৰূপে স্পষ্ট হ'ব ছবিখন কিন্তু আৰক্ষীয়ে সেই যুৱক তিনিজনকো এতিয়া সোধা পোছা কৰিছে যে সেই দেওবাৰৰ দিনটোত কি হৈছিল এই যুৱক তিনিজনৰ এজন হৈছে তৰুণ আন এজন মৌচম আৰু এজন হৈছে অৰ্পিত এতিয়া তৰুণ মৌচম অৰ্পিত তেওঁলোক মৰিয়নীৰে তেওঁলোক যুৱক আৰু তেওঁলোক ক্ষমা কৰিব তেওঁলোক যোৰহাটৰ আৰু তেওঁলোক যোৰহাটৰ পৰা মৰিয়নীৰ এই দুই যুৱতীৰ সৈতে লগতে পিতৃষা নামৰ আন এগৰাকী যুৱতীৰ সৈতে তেওঁলোকে ফুৰিবলৈ গৈছিল বুলি আৰক্ষীক জানিবলৈ দিছে আৰক্ষীয়ে যিহেতু এই গোটেইকেইটা নাম সন্দেহৰ আৱৰ্তত ক'ৰবাত সোমাই পৰিছে নিখোজ হৈ থকা ছাত্ৰী দুগৰাকীৰ পিতৃ মাতৃয়ে অভিযোগ উত্থাপন কৰিছে যে তেওঁলোকৰ সৈতে পিতৃষা নামৰ যিগৰাকী যুৱতী বৰ্তমান সেই পিতৃষা নামৰ যুৱতীগৰাকী মৰিয়নীতে আছে সেই যুৱতীগৰাকীৰ বিৰুদ্ধে আচলতে পিতৃ মাতৃয়ে কিছু অভিযোগ উত্থাপন কৰিছিল কিন্তু পিতৃষা নামৰ যুৱতীগৰাকীয়ে ইতিমধ্যে গোটেইখিনি কথা স্পষ্ট কৰি দিছে যে তেওঁ আচলতে জড়িত নহয় বা সেই যুৱতীগৰাকীয়ে তেওঁ সৈতে লগ পাইছিলে আন দুই চিনাকি আছিলে এই নিখোজ হৈ থকা দুই যুৱতীৰ সৈতে কিন্তু তেওঁলোকে গুচি আহিছিল আনকি সেই বৰ্তমান মৰিয়নীত থকা ছাত্ৰীগৰাকীৰ ঘৰত এই দুয়োগৰাকী নিখোজ হৈ থকা যুৱতীয়ে কিছু সময় পাৰ কৰিছিলে কথা বতৰা হৈছিল আৰু স্বাভাৱিকভাৱে তাৰপিছত তেওঁলোক ওলাই গৈছিলে তেওঁলোক ক'লৈ ওলাই গৈছিল তেওঁলোক ওলাই গৈছিল বেংগালুৰুলৈ আৰু এতিয়া ইয়াত আৰু এটা নাম সাঙুৰ খাই পৰিছে এই নামটো হৈছে বিকি বিকি নামৰ এইজন লোক বা যুৱকজন তেওঁ থাকে বেংগালুৰুত এতিয়া কাৰোবাৰ সন্দেহ এনেকুৱা হৈছে যে এই দুই যুৱতীক সহায় কৰিলে নেকি বিকিয়ে কিয়নো বেংগালুৰুত লৈ যোৱাৰ ক্ষেত্ৰত বিকিয়ে তেওঁলোকক সহায় কৰিছে নেকি ইতিমধ্যে এই দুয়োগৰাকী ছাত্ৰীৰ সৈতে বহুদিন যোগাযোগ হৈ থকা নাছিলে তাৰপিছত শেহতীয়াকৈ পৰহিৰ দিনটোত এই ছাত্ৰী দুগৰাকীৰ সৈতে পিতৃ মাতৃৰ যোগাযোগ এটা হৈছিলে ছাত্ৰী দুগৰাকীয়ে পিতৃ মাতৃক জনাইছিল যে গোটেই ঘটনাটোত পিতৃষাই তেওঁলোকক সহায় কৰিছিল যি পিতৃষাক বিৰুদ্ধে কিছু অভিযোগ উত্থাপন কৰিছে অভিভাৱকে নিখোজ হৈ থকা ছাত্ৰী দুগৰাকীয়ে কিন্তু পিতৃষাই সম্পূৰ্ণৰূপে খণ্ডন কৰিছে সেইখিনি কথা যে তেওঁ কোনো কাৰণত তেওঁ জড়িত হৈ থকা নাই এই ঘটনাত আৰু চিনাকিও তেওঁলোকৰ বৰ বেছিদিনীয়া নহয় বুলি তেওঁলোকে জনাইছে যি নহওক এই দুই ঘটনাটোৰ মাজতে আচলতে ছাত্ৰী দুগৰাকীয়ে ক'লে যে তেওঁলোকে আজি 19 তাৰিখ তেওঁলোকে আজি ট্ৰেইনত উঠিব আৰু 21 ফেব্ৰুৱাৰী তেওঁলোকে আহি ঘৰ পাবহি এই আশ্বাস তেওঁলোকে দিছে বৰ্তমান তেওঁলোক সম্পূৰ্ণৰূপে সুস্থ হৈ আছে বৰ্তমান তেওঁলোক কাৰো সৈতে নাই তেওঁলোক কোনো আন তিনিগৰাকী যুৱতীৰ সৈতে তেওঁলোক আছে বুলি পিতৃ মাতৃক জনাইছে আৰু তেওঁলোকে সুকলমে আহি ঘৰ পাবহি বুলি তেওঁলোকে জনাইছে এতিয়া এইখিনি হৈছে গোটেই ঘটনাটোৰ শেহতীয়া আপডেট কিন্তু ইয়াত প্ৰসংগ আহি পৰিছে যে এই তিনি যুৱকৰ সৈতে যি এই দুই যুৱতী আৰু আনগৰাকী মৰিয়নীত বৰ্তমান থকা যুৱতীগৰাকীয়ে যোৰহাটত তেওঁলোকে কোনো এঠাইলৈ গৈছিলে তাত ফুৰা চকা কৰিছিলে আৰু তাৰপিছত তেওঁলোকে উভতিছিল সেই উভতি অহাৰ বাটতে তেওঁলোকে বেংগালুৰুলৈ যোৱাৰ পৰিকল্পনা কৰিলে নেকি বা তেওঁলোকক কোনোবাই প্ৰলোভন দিলে নেকি আটাইতকৈ ডাঙৰ প্ৰশ্ন সেইটো যিহেতু এই ধৰণৰ মানৱ সৰবৰাহকাৰী চক্ৰ বিভিন্ন সময়ত সক্ৰিয় হৈ আছে সৌসিদিনা গুৱাহাটীত তেনেকুৱা এটা চক্ৰ উৎখাত কৰা হৈছে য'ত দুগৰাকী ফুল কোমলীয়া ছোৱালী ছাত্ৰী দুগৰাকী তেনেকুৱা
মানৱ সৰবৰাহকাৰী চক্ৰৰ জালত পৰিছিলে আৰু সেই জালত পেলাই সেই মানৱ সৰবৰাহকাৰী চক্ৰটোৱে তেওঁলোকক বেলেগৰ হাতত গতাই দিয়াৰ কুপৰিকল্পনা এটা ৰচিছিল এটা প্ৰশ্নটো হৈছে এই দুই ছাত্ৰীও কৰবাত তেনেকুৱা চক্ৰৰ কবলত পৰিলে নেকি না তেনেকুৱা কোনো দুষ্ট চক্ৰই তেওঁলোকৰ সৈতে যোগাযোগ কৰি তেওঁলোকক প্ৰলোভন দি বেংগালুৰুলৈ লৈ গ'ল নেকি ঘটনা সন্দৰ্ভত এই দিশত আচলতে আৰক্ষীৰ ওপৰত হেঁচাও বাঢ়িছে যে আৰক্ষীয়ে গোটেই ঘটনাটো অধিক ক্ষিপ্ৰ কৰি তদন্ত আগবঢ়াই লৈ যাওক যাতে ছাত্ৰী দুগৰাকী তেনেকুৱা কোনো দুষ্ট চক্ৰৰ হাতত পৰাৰ পূৰ্বে যুৱতী দুগৰাকীক উভতাই ঘৰৰ লোকে পাওক কিয়নো এনেকুৱা উদাহৰণ বহু আছে আৰু সেই উদাহৰণবোৰলৈ চায়ে পিতৃ মাতৃয়ে তেওঁলোকে প্ৰতিটো ক্ষণ তেওঁলোকে বৰ চিন্তাৰ মাজত পাৰ কৰিবলগীয়া হৈছে এতিয়া তেওঁলোকৰ সৈতে সেই যোৱা দেওবাৰৰ দিনটোত এই দেওবাৰ নহয় তাৰ পূৰ্বৰ দেওবাৰৰ দিনটোত যি দুগৰাকী যুৱতীয়ে এই পিতৃষা নামৰ যুৱতীগৰাকী বৰ্তমান মৰিয়নীত আছে তেওঁৰ সৈতে কথা বতৰা পাতিছিলে আৰু কোৱা হৈছিল অভিযোগ সেই নিখোজ হৈ থকা ছাত্ৰী দুগৰাকীয়ে কৰিছিলে পিতৃষাৰ গাত দুখ ঠেলি যে পিতৃষাই তেওঁলোকক সহায় কৰিছিলে যি নহওক পিতৃষাই সেই কথাখিনি খণ্ডন কৰিছে তেওঁ কৈছে যে তেওঁ ইয়াত জড়িত নহয় তেওঁলোকে নিজে গৈছে বা এই ধৰণৰ কথা তেওঁ মুঠতে তেওঁৰ ইনভলভমেণ্ট সেয়া নচ্ছাত কৰিছে কিন্তু এই ছাত্ৰী দুগৰাকী যে বেংগালুৰুত গ'ল তেওঁলোকৰ মোবাইল লোকেশ্যন ট্ৰেচ কৰি কৰ্ণাটক আৰক্ষীয়ে তেওঁলোকৰ বেংগালুৰুত অৱস্থিতি নিশ্চিত কৰিছে বেংগালুৰুত তেওঁলোক আছে কিন্তু বেংগালুৰুৰ পৰা তেওঁলোক কেনেকৈ উভতি আহিব তেওঁলোকক কোনোবাই ফুচুলাই লৈ গ'ল নেকি তেওঁলোকক যদি কোনোবাই ফুচুলাই প্ৰলোভন দি লৈ গৈছে সেয়া কিন্তু অত্যন্ত বিপদজনক হ'ব পাৰে ইতিমধ্যে তেওঁলোকে ঘৰৰ সৈতে যোগাযোগ কৰিছে আজি ট্ৰেইনত উঠি তেওঁলোকে 21 ফেব্ৰুৱাৰীত পোৱা কথা বা তেওঁলোকে সেইধৰণে কৈছে যে ঘৰলৈ তেওঁলোক উভতি আহিব চিন্তা কৰিবলগীয়া নাই পিতৃ মাতৃক কৈছে কিন্তু জানো আশ্বস্ত হৈছে পিতৃ মাতৃ আৰক্ষীক পিতৃ মাতৃয়ে বাৰম্বাৰ কৈছে যে যিকোনো প্ৰকাৰে হ'লেও যুৱতীকেইগৰাকীক উদ্ধাৰ কৰি আনিব লাগে বেংগালুৰু আৰক্ষীৰ সৈতে অসম আৰক্ষীয়ে যোগাযোগত আছে বুলিও জনা গৈছে কিন্তু এই মুহূৰ্তলৈকে এই 8 দিন হ'ল আজি চাবলৈ গ'লে যোৱা সোমবাৰে তেওঁলোক নিখোজ হৈছিলে এই 8টা দিন ইয়াৰ পূৰ্বৰ দেওবাৰটো তেওঁলোক একেলগ হৈছিলে এই 3গৰাকী যুৱতী একেলগ হৈছিলে আৰু আন 3জন যুৱকৰ নাম ভাঙোৰ খাই পৰিছে অৰ্পিত তৰুণ আৰু মৌচম এতিয়া এই 3জন যুৱককো ভালদৰে সোধা পোছা কৰিলে হয়তো আৰু কিছু কথা পোহৰলৈ আহিব পাৰে কিয়নো তেওঁলোকৰ সৈতে যোৰহাটত ফটো উঠিবলৈ গৈছিলে সময় কটাইছিলে এই যুৱতী নিখোজ হৈ থকা যুৱতীকেইগৰাকী আৰু তাৰপিছত এটা সময়ত যুৱককেইজনে জনোৱা মতে তেওঁলোকক আহি গাড়ীৰে ঘৰত থৈ গৈছিল তেওঁলোকক গাড়ীৰে ঘৰত থৈ গৈছিলে তেওঁলোকক ঘৰত নমাই দিছিলে কিন্তু তাৰপিছত আচলতে হঠাৎ এই ছাত্ৰী দুগৰাকী নিখোজ হ'ল এতিয়া পৰিকল্পনা কেনেকৈ কৰিছিলে যদি ছাত্ৰী দুগৰাকী কোনোবাই লৈ যোৱাৰ প্ৰলোভন দিছিলে কাৰোবাৰতো ইয়াত পৰিকল্পনা থাকিব কাৰোবাৰতো ইয়াত কিবা এটা ব্লু প্ৰিণ্ট থাকিব কাৰোবাৰতো এটা প্লেনিং থাকিব সেই প্লেনিংটো কোনে কৰিছিলে কাৰ আচলতে সমস্ত গোটেই ঘটনাটো এতিয়া ৰহস্যৰ আৱৰ্তটো আছে ক'ৰবাত নহয় ক'ৰবাত আৰু ছাত্ৰী দুগৰাকীৰ যিহেতু শেষ মোবাইল লোকেশ্যন পোৱা গৈছে বেংগালুৰুত সেই বেংগালুৰু কানেকশ্যন উদঘাটন কৰিছে উদ্ধাৰ কৰিছে আৰক্ষীয়ে ইতিমধ্যে কিন্তু সেই বেংগালুৰুৰ পৰা ছাত্ৰী দুগৰাকীক এতিয়াও উদ্ধাৰ কৰি আনিব পৰা হোৱা নাই ছাত্ৰী দুগৰাকীৰ সৈতে পৰিয়ালৰ লোকৰ শেহতীয়াকৈ যোগাযোগ হৈছে আৰু এতিয়া আহিম বুলি কৈছে পৰিয়ালৰ লোকে অধীৰ অপেক্ষাৰে ৰৈ আছে কিন্তু ডাঙৰ প্ৰশ্নটো হৈছে যে এই ছাত্ৰী দুগৰাকী ক'ৰবাত তেওঁলোকে মানৱ সৰবৰাহকাৰী চক্ৰৰ কবলত যাতে নপৰে তাৰ বাবে তেওঁলোকক সেই দুষ্ট চক্ৰৰ কবলত পৰাৰ পূৰ্বেই তেওঁলোকক যাতে উদ্ধাৰ কৰি আনিব পৰা যায় আৰক্ষীৰ ওপৰতো ক'ৰবাত নহয় ক'ৰবাত হেঁচা বাঢ়িছে কিয়নো আৰক্ষীয়েও আচলতে এই ছাত্ৰী দুগৰাকী কিয়নো গুৱাহাটীত এনেকুৱা এটা ঘটনা সংঘটিত হৈ গৈছে গুৱাহাটীত য'ত সেই ছাত্ৰী দুগৰাকী খুব ক্ষিপ্ৰতাৰে কেইঘণ্টামানৰ ভিতৰতে আচলতে আৰক্ষীয়ে উদ্ধাৰ কৰিবলৈ সক্ষম হৈছিলে কিন্তু এই ছাত্ৰী দুগৰাকীৰ ক্ষেত্ৰত আৰক্ষীয়ে সোনকালে সফল হ'বনে সেয়াহে এতিয়া ডাঙৰ প্ৰশ্ন কিন্তু মৰিয়নীত এই ছাত্ৰী নিখোজৰ ঘটনাটোক লৈ কিন্তু যথেষ্ট চাঞ্চল্য অব্যাহত আছে নাম ইয়াত কেইবাজনৰো সাঙুৰ খাই পৰিছে আৰু ইয়াত সাঙুৰ খাই পৰা নাম কেইটাৰ ভিতৰত আচলতে আৰক্ষীয়ে সোধা পোছাও কৰিছে সেই তথ্যৰ ভিত্তিত আৰক্ষীয়ে কিমান দূৰ সোনকালে আচলতে ছাত্ৰীকেইগৰাকীক উদ্ধাৰ কৰে তদন্ত আগবঢ়াই নি সেয়া হ'ব লক্ষণীয় যি ধৰণে নতুন তথ্য আহিব আমি আমাৰ দৰ্শকক জনাই গৈ থাকিম কিন্তু এই ঘটনাটোৰ পিছতে মৰিয়নীত দেখা গৈছে যথেষ্ট প্ৰতিক্ৰিয়া